সকলোকে নতুন এটা বিদ্যালয়লৈ স্বাগতম আজি আকৌ আপোনালোকলৈ লৈ আছোঁ ইণ্ডিয়ান পলিটিৰ কেইটামান কুৱেশ্যন এনচাৰ এইটো আমাৰ পাৰ্ট থ্ৰিয়ে হ'ব আগত আৰু দুটা পাৰ্ট দিয়া হৈছে তো নিশ্চয় আপোনালোকে চাই ল'ব তো আহকচোন এই কুৱেশ্যনখন আজি চাওঁ প্ৰথমটো প্ৰশ্ন লৈছোঁ গণতন্ত্ৰত সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী কোন তো গণতন্ত্ৰত সাৰ্বভৌম ক্ষমতাৰ অধিকাৰী কোন হয় ইয়াত শুদ্ধত্তৰ হৈ যাব অপশ্যন নাম্বাৰ চি টু জনগণ নেক্সট কি ব্যৱস্থাৰ যোগেদি জনগণে সৰ্বোচ্চ ক্ষমতা প্ৰয়োগ কৰিব পাৰে কি ব্যৱস্থাৰ যোগেদি জনগণে সৰ্বোচ্চ ক্ষমতা প্ৰয়োগ কৰিব পাৰে সুদুত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টো নিৰ্বাচন ব্যৱস্থাৰ জৰিয়তে জনগণে সৰ্বোচ্চ ক্ষমতা প্ৰয়োগ কৰিব পাৰে পাছতো লোকসভাত প্ৰধান বিৰোধী দল কোনটো তো ভাৰতৰ লোকসভাত প্ৰধান বিৰোধী দল কোনটো হয় সুদ্যোত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টো ইন্দিৰা কংগ্ৰেছ অৰ্থাৎ কংগ্ৰেছ হৈছে লোকসভাত প্ৰধান বিৰোধী দল পাছতো সংবিধান কি হয় তো ইয়াত অপশ্যন চাৰিটা দিয়া হৈছে ইয়াত সংবিধান সংবিধানে কোনটো কথা বুজাইছে সুদোত্তৰ হৈ যাব অপশ্যন নাম্বাৰ এটো ৰাষ্ট্ৰৰ আইন সংবিধানে ৰাষ্ট্ৰৰ আইনক বুজায় পাছতো চৰকাৰৰ প্ৰধান অংগ কেইটা হয় তো চৰকাৰৰ প্ৰধান অংগ কেইটা সুদোত্তৰ হৈ যাব তিনিটা নেক্সট কনষ্টিটিউচন শব্দটো কোন ভাষাৰ পৰা আহিছে তো কনষ্টিটিউচন শব্দটো কোনটো ভাষাৰ পৰা আহিছে সদ্যোত্তৰ হৈ যাব অপশ্যন নাম্বাৰ বি টু লেটিন শব্দৰ পৰা আহিছে পাছতো কোনখন সংবিধান অলিখিত হয় তো তলত দিয়া অপশ্যনকেইটাৰ ভিতৰত কোনখন সংবিধান অলিখিত হয় সদ্যোত্তৰ হৈ যাব অপশ্যন নাম্বাৰ চি টু ইংলেণ্ডৰ যি সংবিধান হয় এইখন অলিখিত হয় পাছতো কোন দেশৰ সংবিধান কঠিন হয় তো কোন দেশৰ সংবিধান অতি কঠোৰ বা কঠিন হয় সুদোত্তৰ হৈ যাব অপশ্যন নাম্বাৰ চিটো আমেৰিকাৰ যি সংবিধান হয় সেইটো কঠোৰ হয় আৰু ইংলেণ্ডৰ হয় নমনীয় নেক্সট আমেৰিকাৰ সংবিধান কোনে সংশোধন কৰে তো তলত দিয়া অপশ্যনকেইটাৰ ভিতৰত কি কৈছে আমেৰিকাৰ সংবিধান কোনে সংশোধন কৰে সুদোত্তৰ হৈ যাব অপশ্যন নাম্বাৰ ডি টো কংগ্ৰেছ আৰু ৰাজ্যিক বিধানসভাই নেক্সট প্ৰশ্ন কোন দেশৰ সংবিধান শিথিল হয় অৰ্থাৎ কোন দেশৰ সংবিধান শিথিল বা নমনীয় হয় শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নাম্বাৰ বি টো ইংলেণ্ডৰ পাছতো সংবিধান কেতিয়া গৃহীত হৈছিলে তো সংবিধান কেতিয়া গৃহীত হৈছিল শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নাম্বাৰ চি টো নাইণ্টিন ফ'ৰ্টি নাইন চনৰ টুৱেণ্টি ছিক্স নৱেম্বৰত পাছতো প্ৰস্তাৱনা কিমানতম সংশোধনীৰে সংশোধন কৰা হৈছিলে তো ভাৰতৰ যি প্ৰস্তাৱনা হয় সংবিধানৰ কিমানতম সংশোধনীৰে সংশোধন কৰা হৈছিলে সদ্যত্তৰ হৈ যাব অপশ্যন নম্বৰ এ টো ফ'ৰ্টি টুতম সংশোধনীৰ জৰিয়তে সংশোধন কৰা হৈছিলে প্ৰস্তাৱনাক তো ইয়াক মিনি সংবিধান বুলিও কোৱা হয় নিশ্চয় জানে আপোনালোকে নেক্সট সাৰ্বভৌম শব্দৰ অৰ্থ কি হয় তো অপশ্যনকেইটাৰ ভিতৰত সাৰ্বভৌম শব্দৰ অৰ্থ কোনটো বুজাব সুদত্তৰ হৈ যাব অপশ্যন নম্বৰ এটো সৰ্বোচ্চ ক্ষমতা অ'কে সাৰ্বভৌম শব্দৰ অৰ্থ হৈ যাব সৰ্বোচ্চ ক্ষমতা পাছতো সমাজবাদী শব্দটোৱে কি ক্ষেত্ৰত সমতা বুজায় তো সমাজবাদী শব্দটোৱে কি ক্ষেত্ৰত সমতা বুজাব সুদোত্তৰ হৈ যাব অপশ্যন নম্বৰ বিটো অৰ্থনৈতিক ক্ষেত্ৰত অ'কে অৰ্থনৈতিক ক্ষেত্ৰত সমতা বুজাব সমাজবাদী শব্দটোৱে পাছতো ধৰ্ম নিৰপেক্ষ শব্দটোৱে কি অৰ্থ প্ৰকাশ কৰে তো ধৰ্ম নিৰপেক্ষ শব্দটোৱে কি অৰ্থ প্ৰকাশ কৰিব সুদোত্তৰ হৈ যাব অপশ্যন নম্বৰ ডি টো সমান ধৰ্মক বুজায় পাছতো গণতান্ত্ৰিক শব্দৰ অৰ্থ কি হ'ব সুদোত্তৰ হৈ যাব ডি টো সকলো লোকৰে চৰকাৰ গণতান্ত্ৰিক শব্দৰ অৰ্থ পাছতো গণৰাজ্যৰ অৰ্থ কি হ'ব গণৰাজ্যৰ অৰ্থ হৈ যাব অপশ্যন নাম্বাৰ চি টো ৰাইট এন্সাৰ নিৰ্বাচিত মুৰব্বী গণৰাজ্যত নিৰ্বাচন কৰা হয় মুৰব্বীজনক নেক্সট সামাজিক ন্যায় কি তো সামাজিক ন্যায় কি হ'ব সুদত্তৰ্য বস্তু অপশ্যন নাম্বাৰ চিটো বৈষম্যহীন সমাজ অ'কে সামাজিক ন্যায় হ'ব বৈষম্যহীন সমাজ পাছতো অৰ্থনৈতিক ন্যায় কি হ'ব ক্ষুদত্ত্ব ৰৈ যপশ্যন নাম্বাৰ এইটো সমতাক বুজায় অৰ্থনৈতিক ন্যায়ে সকলোকে সমান দৃষ্টিৰে চোৱাটো নেক্সট ৰাজনৈতিক ন্যায় কি হ'ব ৰাজনৈতিক ন্যায়ে বুজাব কি শুদ্ধত্ব ৰৈজব অপশ্যন নাম্বাৰ ডিটো প্ৰতিদ্বন্দ্বিতা আৰু ভোটাধিকাৰ তো ৰাজনৈতিক ক্ষেত্ৰত এইটোৱেই আমাৰ বুজাব যে ভোটাধিকাৰ সকলোৰে ভোট দিয়াৰ সমান অধিকাৰ যিটো ইয়াকে ক'ব ৰাজনৈতিক ন্যায় পাছতো প্ৰস্তাৱনাক কোনে ৰাজনৈতিক জন্মপত্ৰিকা বুলি কৈছিলে তো প্ৰস্তাৱনাক কোনে ৰাজনৈতিক জন্ম পত্ৰিকা বুলি কৈছিলে শুদ্ধোত্তৰ হৈ যাব অপশ্যন নাম্বাৰ চি টু কে এম মুন্সিয়ে পাছতো সংবিধান কোনে ৰচনা কৰিছিলে তো অপশ্যনকেইটাৰ ভিতৰত হৈ যাব অপশ্যন নাম্বাৰ চি টু ৰাইডিং ছাৰ সংবিধান সভাই ৰচনা কৰিছিলে সংবিধান সভা নেক্সট সংবিধান কেতিয়াৰ পৰা কাৰ্যকৰী হয় সংবিধান কাৰ্যকৰী হৈছিলে কেতিয়াৰ পৰা সদ্যত্তৰ হৈ যাব অপচন নাম্বাৰ এটো নাইনটিন ফিফটি চানৰ টুৱেণ্টি ছিক্স জানুৱাৰীৰ পৰা অ'কে পাছতো সংবিধানত কোনে স্বাক্ষৰ কৰিছিলে তো সংবিধানত কোনে স্বাক্ষৰ কৰিছিলে ৰাইট এন্সাৰ হৈ যাব অপশ্যন নাম্বাৰ বি টো ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদে পাছতো সংবিধান সভাৰ সভাপতি কোন হয় ত' সংবিধান সভাৰ সভাপতি বুলি ক'লে হৈ যাব অপশ্যন নম্বৰ ডি টু ৰাইট ছাৰ ডক্তৰ ৰাজেন্দ্ৰ প্ৰসাদ আৰু যদি কয় একেবাৰে প্ৰথম সভাপতি কোন আছিলে তো শশ্চিদানন্দ সিনহা আছিলে তেওঁ অস্থায়ী সভাপতি আছিলে একেবাৰে প্ৰথমৰ আৰু পিছত নিৰ্বাচন কৰি উলিওৱা হৈছিলে ৰাজেন্দ্ৰ প্ৰসাদক ত' নেক্সট স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি কোন স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি হ'ব অপশ্যন নম্বৰ বি টু ৰাইট এন্সাৰ ডক্টৰ ৰাজেন্দ্ৰ প্ৰসাদ আছিলে স্বাধীন ভাৰতৰ প্ৰথম ৰাষ্ট্ৰপতি পাছতো সংবিধানৰ সচৰা সমিতিৰ সভাপতি কোন আছিলে সংবিধানৰ সচৰা সমিতিৰ সভাপতি আছিলে ৰাইট এন্সাৰ হৈ যাব অপশ্যন নম্বৰ চি টো ডক্টৰ বি আৰ আম্বেদকাৰ পাছতো সচৰা সংবিধান কেতিয়া স্বাক্ষৰিত হৈছিলে সচৰা সংবিধান কেতিয়া স্বাক্ষৰিত হৈছিল শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টো নাইণ্টিন ফ'ৰ্টি নাইনৰ টুৱেণ্টি ছিক্স নৱেম্বৰ পাছতো ভাৰত স্বাধীনতা আইন কোন দেশৰ সংসদে গৃহীত কৰিছিলে কি কৈছে ভাৰত স্বাধীনতা আইন কোন দেশৰ সংসদে গৃহীত কৰিছিল অপশ্যন নম্বৰ বি টো ব্ৰিটিছ সংসদে অ'কে ব্ৰিটিছ সংসদে ভাৰত স্বাধীনতা আইন গৃহীত কৰিছিলে পিছতো খচৰা সমিতিত কিমানজন সদস্য আছিলে তো ভাৰতৰ যি সচৰা সমিতিত কিমানজন সদস্য আছিলে ৰাইট এন্সাৰ হৈ যাব সাতজন অপশ্যন নম্বৰ এ টো ৰাইট এন্সাৰ পাছতো সংবিধানৰ কিমানতম সংশোধনীৰ যোগেদি সমাজবাদ আৰু ধৰ্ম নিৰপেক্ষ শব্দকেইটা সংযোজন কৰা হৈছিলে কি হৈছে সংবিধানৰ কিমানতম সংশোধনীৰ যোগেদি যি সমাজবাদ আৰু ধৰ্ম নিৰপেক্ষ এই শব্দকেইটা সংযোজন কৰা হৈছিলে ৰাইট এন্সাৰ হৈ যাব অপশ্যন নম্বৰ এইটো ফৰ্টি টু টম সংশোধনীৰ জৰিয়তে বিয়াল্লিছ টম অ'কে ত' আজিৰ ভিডিঅ'টোত এইকেইটাই কুৱেশ্যন আছিলে নেক্সট আৰু বিভিন্ন পাৰ্ট লৈ আহিম ত' আজিলৈ বাই থেংক ইউ